টেক্সিন আসামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। ইয়াৰ পূৰ্বৰ ভিডিঅ'টিত মই এক্সপি ডেকোমিনি 7 পেইন টেবলেটটোৰ আনবক্সিং কৰিছিলোঁ। আজি মই এই টেবলেটটো কিদৰে মোবাইল ফোনত ইউজ কৰিব পাৰি দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। আমাৰ টেবলেটটো মোবাইলৰ লগত কানেক্ট কৰিবৰ কাৰণে আমি লগত দিয়া যিডাল কেবুল আছে তাক আমি ইউজ কৰিব লাগিব, আৰু লগতে দুটা এডাপ্টৰ আমাক দিছে। এডাপ্টৰ দুটাৰ সহায়ত আমি নিজৰ এক্সপি পেইন ডেকোমিনি 7টো নিজৰ স্মাৰ্টফোনৰ লগত কানেক্ট কৰিব পাৰিম। এতিয়া আপোনাৰ হয়তো মোবাইলত টাইপ চি ছাপোৰ্ট কৰিব পাৰে বা মাইক্ৰ' USB ছাপোৰ্ট কৰিব পাৰে, গতিকে যিটো ছাপোৰ্ট কৰে আপুনি সেইটো লৈ ল'ব লাগিব। মোৰ যিহেতু টাইপ চি ছাপোৰ্ট কৰে স্মাৰ্টফোনটোত, গতিকে মই টাইপ চিটো লৈ USB কেবুলডাল তাৰ লগত কানেক্ট কৰি ল'ব লাগিব। হ'ল, কানেক্ট কৰি লোৱাৰ পাছত মই তাক নিজৰ স্মাৰ্টফোনটোৰ লগত কানেক্ট কৰিম, আৰু ইয়াৰ আনটো মোৰ মই ডেকোমিনি 7ৰ লগত কানেক্ট কৰিম। কানেক্ট কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব এটা লাইট ব্লিংক কৰিব। গতিকে দেখা পাইছোঁ লাইট এটা ব্লিংক কৰিছে, আৰু এই লাইটটো মাজে মাজে ব্লিংক কৰি থাকিব, যি ইণ্ডিকেট কৰিব যে আমাৰ ডিভাইচটো এক্টিভ হৈ আছে। এতিয়া কানেক্ট কৰাৰ লগে লগে মই যেতিয়া মোৰ ষ্টাইলাছটো মোৰ ডেকোমিনি 7ৰ ওচৰলৈ নিম, 1 চেণ্টিমিটাৰ ভিতৰলৈ যোৱাৰ লগে লগে মোৰ স্কিনত এডাল কাৰচৰ মই দেখিবলৈ পাম। গতিকে দেখিছে এডাল কাৰচৰ ইয়াত লৰচৰ কৰিছে। এতিয়া এই কাৰ্চৰডালৰ সহায়তো আমি যিকোনো এটা এপ আমি অ'পেন কৰিব পাৰিম। ধৰি ল'লোঁ ছেটিংছ মই অ'পেন কৰিব লাগে, ইয়াত মই টেপ কৰাৰ লগে লগে ছেটিংছ অ'পেন হ'ব। এতিয়া মই বেক কৰিব লাগিব, বেক কৰিলোঁ। এতিয়া লিখিবৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ এপ্লিকেশ্যন প্লে ষ্ট'ৰত উপলব্ধ। তাৰে এটা এপ্লিকেশ্যনৰ মই ডাউনলোড লিংক আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ইতিমধ্যে মই তাক ডাউনলোড কৰি ইনষ্টল কৰি ৰাখিছোঁ, আৰু সেই এপটোৰ নাম হৈছে HW Memo। এতিয়া তাক মই অ'পেন কৰিবলৈ হ'লে মই তাক অ'পেন কৰি ল'লোঁ। এতিয়া এইটো হৈছে মোৰ এপটো। এতিয়া ইয়াত এখন পেজত আমি লিখিব পাৰিম, আপোনালোকে দেখা পাইছে ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে। তলত এডাল পেইন আছে, ইয়াত যদি আমি টেপ কৰোঁ তেতিয়াহ'লে আমি পেইন চাইজ ইয়াৰ পৰা আমি ছিলেক্ট কৰিব পাৰিম। ঠিক তেনেদৰে কালাৰ আমি ছিলেক্ট কৰিব পাৰিম, ইৰেজাৰ আছে, ইৰেজাৰৰ আমি চাইজো আমি ছিলেক্ট কৰিব পাৰোঁ। এই বাটনটোৰ সহায়ত আমি যিমান লিখিছোঁ গোটেইবিলাক ইৰেজ কৰিবৰ কাৰণে আমি তাত ক্লিক কৰিলে ইৰেজ হ'ব। এইটো আনডু ৰিডু অপশ্যন আছে, আৰু ইয়াত মেনু অপশ্যনো আছে য'ৰ পৰা আমি তাক ছেভ কৰিব পাৰিম। এতিয়া কিবা এটা যদি আমি ইয়াত লিখিব বিচাৰিছোঁ, ধৰি ল'লোঁ মই চাইজটো অকণমান ডাঙৰ কৰি লওঁ, কালাৰটো মই চেঞ্জ কৰি লওঁ, কৰি ল'লোঁ। এতিয়া ইয়াত মই যেতিয়া লিখিম আপোনালোকে দেখিব মোৰ স্ক্ৰীণতো লিখা যাব, কিন্তু প্ৰথম আমি লিখোঁতে অকণমান আমাৰ আখৰ বেয়া হ'ব পাৰে। আমি যিমানে লিখা অভ্যাস কৰিম সিমানে আখৰ ভাল হ'ব। গতিকে মই ইয়াত যদি লিখোঁ TECHS টেক্স ইন আসামিজ, দেখা পাইছোঁ ধুনীয়াকৈ আমি ইয়াত লিখিব পাৰিছোঁ। পেইন কালাৰ মই ছিলেক্ট কৰি ল'ব পাৰোঁ, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, গতিকে লিখিবলৈ যথেষ্ট ভাল, ছাৰ্ফেচখনো যথেষ্ট ভাল, লিখিবলৈ আমি কোনো ধৰণৰ অসুবিধাৰ ইয়াত সন্মুখীন নহ'ম। গতিকে আমি এইদৰে লিখাৰ পাছত আমি কি কৰিব লাগিব, যেতিয়া আমি গুগল মিটত আমি যিকোনো এটা ক্লাছ কৰিম তেতিয়া আমি আমাৰ মোবাইলৰ স্ক্ৰীণখন যেতিয়া শ্বেয়াৰ কৰিম, স্ক্ৰীণ শ্বেয়াৰ অপশ্যন আমাৰ গুগল মিটত উপলব্ধ। যদি আপোনালোকে আজিলৈকে কৰা নাই, মই নেক্সট ভিডিঅ'ত যেতিয়া আমি টেবলেটটো লেপটপত কিদৰে আমি কানেক্ট কৰিব পাৰোঁ দেখুৱাম, তেতিয়া মই স্ক্ৰীণ শ্বেয়াৰ অপশ্যনটো দেখুৱাম। গতিকে স্ক্ৰীণ শ্বেয়াৰ কৰি দিয়াৰ লগে লগে আপুনি যিবিলাক লিখিব স্ক্ৰীণত সেই সকলোবিলাক ছাত্ৰ ছাত্ৰীসকলেও দেখা পাব। এইদৰে আমি নিজৰ ডেকোমিনি 7টো স্মাৰ্টফোনৰ লগত সংযোগ কৰি ইউজ কৰিব পাৰিম। গতিকে ইয়াৰ পিছৰ ভিডিঅ'ত ডেকোমিনি 7 কিদৰে আমি কম্পিউটাৰত সংযোগ কৰি ব্যৱহাৰ কৰিব পাৰোঁ, কিদৰে তাৰ ড্ৰাইভাৰ ডাউনলোড কৰিব লাগে, কিদৰে ইনষ্টল কৰিব লাগে, কিদৰে আমি ছেটআপ আমি চেঞ্জ কৰিব পাৰোঁ, এই সকলোবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনত ক্লিক কৰি অলত ক্লিক কৰিব। ধন্যবাদ।